Namaskar, my moon me a punor by Apolco Muri tips and loose rocotum zanesu. Bologetia, Mulogote ami airport loise was Arni to Pokoro. Lengpui Airport to Aponar, Aizawl main town or pra pry, Ponsolis kilometer, drought, obosito. Aru yellow is out a pry, lagge aponar de Gontar pra to Gontar Vitron. Traffic jam hollow of the lagge. Airport লৈ যোৱা ৰাস্তা কিনাৰ পৰিবেশবোৰ চাওকচোন ইমান ধুনীয়া আপোনালোকক নেদেখা কৈ থাকিব নোৱাৰিলো আৰু আপোনালোকে চাই গৈ থাকিলে নিশ্চয় দেখিব জিন্নাখন আমি এয়ারপোর্টলৈ গৈছিলোঁ খুব বৰখন দি আছিল আপোনালোকে দেখিব এয়া ভিডিওটো আৰু এফালে লক্ষ্য কৰকছোন একদম মানে ডাউৰে সানি ধৰি আছে যেহেতু ডাউৰিয়া বতৰ অলপ এতিয়া বৰষুণ কমিলে দেখিছেনে ডাৱৰে আৱৰি আছে গোটেই টাউনখনত কি ধুনীয়া পৰিৱেশ এটা বিৰাজমান কৰিছে আৰু আমি যোৱা আগদিনাখনৰ পৰাই যিহেতু বৰষুণ সেইবাবে মানে দেখিছেনে ৰাস্তাটো একদম ক্লাউডি ক্লাউডি হৈ আছে ক্লিয়ারলি দেখাই নাই হেডলাইট চলাই যাবলগীয়া হৈছে আৰু আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই গৈ থাকক সম্পূর্ণ দেখা গৈ থাকিম আপোনালোক এয়া আমি লেংপুই এয়ারপোর্ট পাই গলোহি লেংপুই এয়ারপোর্টটো হৈছে ভাৰতৰ ভিতৰত প্ৰথম ডাঙৰ এয়ারপোর্ট মানে বিমান বন্দৰ যিটো বিমান বন্দৰ ষ্টেট গভৰ্ণমেণ্টে প্ৰথম বনাইছিল মানে আপোনাৰ ৰাজ্য চৰকাৰে নিৰ্মাণ কৰিছিল 1995 চনৰ ডিসেম্বৰ মাহৰ পৰা মানে ইয়াৰ কাম আৰম্ভ হৈ 1998 চনৰ ফেব্ৰুৱাৰী মাহত সম্পূৰ্ণ হৈছিল গৈ এতিয়া আমি বৰ্ডিং পাছ উলিয়াবলৈ লাইনত খাৰা হৈ আছো মানে ওয়েট কৰি আছো ধুনীয়া চাওকচোন এয়ারপোর্টটো চাৰিওফালে দেখাই দিছো ইমান ধুনীয়াকৈ ফুল লগাই থৈছে চাওকচোন কি ধুনীয়া মই আপোনালোকক বেক কেমেৰা কৰি দেখাই আছো চাৰিও কাষে সেউজীয়া সেউজীয়া একদম এইফালে দেখাই দিছো Flight or a lot of her socks on the fight is এতিয়া আমাৰ ফ্লাইট উৰিবলৈ আৰম্ভ কৰিছে আৰু গুৱাহাটীৰ অভিমুখে চাওকচোন বাহিৰলৈ বৰষুণৰ চেকুৰাবোৰ এক গ্লাছত পৰি আছে দেখিবলৈ একদম ধুনীয়া লাগিছে নহয়নে
ফ্লাইটৰ ভিতৰৰ পৰা তললৈ অলপমান দেখুৱাই দিছোঁ আপোনালোকক ভিউটো। পাই গ'লোহি গুৱাহাটী। চাওকচোন এয়াৰপৰ্টটো মুখা শিল্পৰে কি ধুনীয়াকৈ সজাই ৰাখিছে। এতিয়া আমি এয়াৰপৰ্টৰ বাহিৰত পাই গ'লোহি। সকলো বেগ চেগ লৈ মেলি হৈ গ'ল আৰু। আৰু আজিলৈ ভিডিঅ'টো ইমানেই। ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলটোলৈ আহিছে নতুনকৈ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিব। তো আজিলৈ বাই বাই।